Welcome to my channel Gyan Prakash Assam. To Guwahati University BE.d form ketia hobo isauki one done message kori ase comment kori ase. So yete jenoka Sapna Pandey likhise Guwahati University ka kab aega to tar bisot e apuna likhise GU BE.d jero apply hoy to etia apply start ketia ba hoise neki kisumane najane actually to tar bisot aru GU under manake form fill up hoise neki carton dise tar bisot apunar eta entertainment only dise je sir Guwahati University form fill up ahile sonabosun tar bisot aru dise jenoka remark ase je Guwahati University BE.d entrance jitu form fill up it start hua nai no etia loike please sonabosun to enoka bohute comment kori ase ki sumanok reply disu aru kisumanok reply dia nai so he karone moi bhabilu je video tu joyete apunoi hokolok jonai deu je entrance ketia huar sombhabona ase ba ketia dibo right so sao etia entrance jodi kotha ami kobuloi jao entrance etia notifications ekdom oti hunkale dibo mur hisabor ek hoptar bitorote dibo lage so he karone apunoloke yar কেতিয়া এক্সাম হবো বা কেতিয়া ফর্ম ফিল আপ হবো হেটু টেনশন নকৰি আপোনাক জাস্ট পঢ়ি থাকক নিজৰ যেটো সিলেবাস প্লাগ ফলো কৰি থাকক রিজনিং কাৰণ বহুত সিলেবাস হয় রিজনিং ইংলিশ টিচিং এপটিটিউড জিকে তো এই সব সিলেবাস কভার কৰি যাতে আপোনাক মানে পঢ়িব পাৰে বা কভার কৰিব পাৰে তো তাৰ কাৰণে আপোনাক পঢ়ি থাকক যদি গাইডবুক কিনিছে তেন হলে ভাল কথা বা গাইডবুক আজি কালি সাফিসিয়েন্ট নহয় বহুত বস্তু তাতে না থাকে ইউটিউবত চাওক আৰু লগতে আপুনি এই ইবুক খন হয়তো লৈছে অলৰেডি যদি লৈছে ভালকে পঢ়ি থাকক প্ৰত্যেকটো কোৱেশ্চন কোন দিয়ারে ইম্পৰটেন্ট আপুনি হয়তো মানে কিছমান নপৰিব পাৰে সো লগতে প্ৰিভিয়াসৰ কোৱেশ্চন পেপাৰটো আছে আপোনাৰ এটা আইডিয়া পাই যাব ৰাইট তো ভালকে পঢ়ক আৰু যদি আপুনি যদি লোৱা নাই এতিয়া লৈকে তেনহলে মই আপোনাক কৈ দিও যে এটো হৈছে পিডিএফ ফাইল হয় আপোনাৰ অনলাইন এটা পেমেন্ট কৰাৰ লগে লগে আপুনি পাই যাব আৰু ইয়াৰ লিংকটো আমি ডেসক্ৰিপচন বক্সত দি দিম আৰু যদি কিবা প্ৰবলেম পাই ইয়াতে আমাৰ WhatsApp নম্বৰ আছে বা ফোন কল ইয়াতে কৰিব পাৰে লগে লগে আপুনি পাই যাব ঠিক আছে তো সিলেবাস আৰু কন্টেন্ট সব মানে কভার কৰা হৈছে যে গুৱাহাটী ইউনিভাৰ্সিটিৰ যেটো আমি সিলেবাস দেখো হয়তো প্ৰত্যেকটো বছৰতে চেঞ্জ হয় অকণমান কিন্তু হলো জেনেৰেল যেটো সিলেবাস তো হেতু আমি ইয়াতে চাব পাৰিম ঠিক আছে ছবি ডিউটি সম্পূৰ্ণ কৈছৰ বহুত বহুত ধন্যবাদ